গ'লে এই গ'ল আপোন মানে ক' হ'ব দেখোন গ'লপৰা আপোনাক কয় আই ডি দেখা আই ডি ভেৰিফিকেচন হ'ব আপোনাৰ আই ডি ভেৰিফিকেশ্যন হৈ গল তাৰপৰা আপোনাৰ কণ কৰবে আপোনাক চকেণ্ড পুলিং অফিচৰ পাতি পঠাই দিয়া হ'ব চকেণ্ড পুলিং অফিচৰ কণ কৰিব ভোট যেতিয়া এতিয়া দেৱ জানিপাৰিব এই কণ হ'ব আপোন মানৰ গোটেই ছাহি জানিছিল ভোট দে গোটেই আঙুঠি দেখাইকি দেখা কি দেখ মোৰ চাহি লাগিছে সেইটোৱে লগাই দিয়া যাব আপোনাৰ হাতৰে এণ্ড

ত চাহি লগাই এই লগাই আপোনাক ক' কৰিব গোটেই স্লিপ দে কণ দেখোন দেখোন চাহি লাগিলা এই লাগি সাৰিলা আপোনাৰ কম মিল ভোটৰ স্লিপ মিলা তাৰপৰা চেকেণ্ড পুলিং অফিচৰ পাখৰ আপোনাক কোঠিকে আছিলে থাৰ্ড পুলিং অফিচৰ পাতি আছিলে থাৰ্ড পুলিং অফিচৰ কয়ে কাগজা দিয়ক কাগজা দিয়ক থাৰ্ড পুলিং অফিচৰ আপোনাক ক' কৰিব কাগজে এইটো ষ্টাৰ্ট হ'ল আমাৰ ষ্ট'ৰি

চিষ্টম টা কণ কোৱা যায় টালিষ্টমাক ইম কোৱা যায় আমি কৈ পাৰিবি ক' ইলে ভোট মেচিন কোৱা যায় কোৱা যায় ইলেকট্ৰিক ভোট মেচিন কোৱা যায় এতিয়া যায় বুজি পাৰিলে এতিয়া যায় আপোনাৰ বুজি পাৰিলে এই ক'লে দেখোন ইয়াৰ পাখু আপোনালোকে গলে ইয়ে আপোনাক কলে দেখোন যি ভোটৰ স্লিপ আপোনালোক মিলাপ্ মাগিলে আপোনাৰ আপোনাৰ ক' কলে ডিপজিট কলে ডিপিজে ইয়াতে গোটেই মেচিন আছে কাষ কোৱা কোৱা যায় কণ্ট্ৰল ইউনিট কোৱা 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 কণ্ট্ৰল ইউনিট কোৱা যায়

रईट ग्रीन लाइट जलू थो आप देखिए कौन है देखो समस्त कैंडिडेट मानक ना लिखाई थोड़ा सा सैड्रेट केखाही थोड़ा देखो तक तो सिंबल दिया रईटा right? सैड्रे सिंबल दिया दिहा कहीं सिंबल दिया काई कि एक देखो आम कंट्री एमती बहुत इलिटरेट लोक अच्छा रईट मैंने सिंबल तो गोटे आम कह पारे मैंने प्रपर्ली लिटरेट होना सेमती मोह मीनिंग नुहमेंगे आम प्रपर्ली एजुकेशन पहुँचे पार ना मो कह मिनिंग होती बहुत जो एमती अच्छा केवल चिन्ह देखी पढ़ी पारती बहुत किसी जिस तीन चिन्ह हेल्प कर তো আপোনাৰ যা কোনো ভোট দিব চিতু গোটেই সুইচ দেখিকি দবাইদেবে যদি আপোনাক লাগু কৌশল লোক কোনো লোক এই ভোটৰ যোগ্য নোহোৱা ভোট পাবাৰ মোৰ আপোনাৰ নোটাৰে বি ক্লিক কৰি পাৰিব বুজি পাৰিলে নোটাৰে ক্লিক কৰি পাৰিব আপোনাৰ যেতিয়ালৈ ক্লিক কলে দবাইলে সুইচটা এইচ কু দবে ইয়ে ক' হ'ব দেখোন গোটেই ৰেড লাইট জলিব এই চাইডে আপোনাৰ যি সুইচা দবাইবে আপ চাউণ্ড হ'ব বিপ চাউণ্ড গোটেই হ'ব ৰেড লাইট জলিব বিপ চাউণ্ড হ'ব তাৰপৰা আপোনাৰ দেখোন তাৰপৰা আপোন মানৰ চকেণ্ড ফেজ আচিব এই ছেকেণ্ড ফেজ ক'ত আছো এই পলাই আছো এই গোটেই সাইডৰ গোটেই মেচিনটা চাগে লাগি থাকিব আকৌ কোৱা যায় ভিপিএ টাইট ভি পি এবিশত আগত পঢ়াবি আপোনালোক যেতিয়া আপোনাৰ ভোট দিলে ভোটৰ ৰেকৰ্ডা ক'ত যাব এই যাব ইয়ে গোটেই স্লিপটে প্ৰিণ্ট কৰিব কাগজটে প্ৰিণ্ট কৰিব বুজি পাৰিলে ছ' গোটেই কাগজটে প্ৰিণ্ট কৰিব কাগজটে প্ৰিণ্ট কৰিব আপোনাৰ কণ লেখা হেথিব না লেখা হেথিব

রাইট তো এখন খালি আজি কংগ্রেস পার্টি নুহ কি আম আদমি পার্টি নুহ কি আমার লোকাল পার্টি নুহ বিজেপি থাকয় বিজেপি বিচি কি দেখুন ইভিএম যেত আসলে সে দি হাজার দশ রাইট ইভিএম বহুত আগুর আসে ভিভিপি এটি দুই হাজার চৌদরে হি তো তা পূর্বরিবি ইভিএম র্যাকিং উপরে বিজেপি কোশ্চিন উঠে সারিছে এবার কংগ্রেস উঠেওছে এবার অলগা অপোজিশন পারি উঠেছেন যেতবে ইলেকশন মুদ আসব সমস্তে কবে ইভিএমকে হ্যাক করে দিয়ে গেল বাৰম্বাৰ ইণ্টাৰভিউ কৰিবলৈ কমিশন জবাব দিব পাৰিব এণ্ড ফাইনা আপোনালোকৰ আজি আপোনালোক কিবি দেখোন এই হেক কৰা কথা উঠিছে এতিয়া পেপৰটা এতিয়া যি পেপৰটাৰ পুছি ইউণ্ট কৰিব কথা উঠু কাষকি উঠু দেখোন আগুন এই মেচিন নৌদ পূৰ্বৰ এই মেচিন নৱল এই মেচিন ইলেকট্ৰিকাল যে এই ভোটি ভোট মিলে

থাপা মাৰিলে ফ'ল্ড কলে বা বালট বক্সি নেকি পকাইদে তাৰপৰা কাগজ বাহাৰ কৰি কণ কৰা কাউণ্ট কৰাহে বুজি পাৰিলে চিষ্টম আগু এমি থাকিলে যেতিয়া আছিলা এটা কেব আছিল ইম কে আছিল ইলেক্ৰ'নিক ভোট মেচিন কেন্তু নাইণ্টিন চেভেটি চেভেন উনৈশ সতস্তৰী মাহা কথা আমি দেখিব উৈশ সত্তৰ মচাৰ চি চ ইলেকশ্যন কমিশনৰ সেই সময়ত সেই ক'লে আমি ইণ্ট্ৰড়ে ক' ইম ইণ্ট্ৰডছ কৰিব ইলেট্ৰিক ভোটিং মেচিন ইণ্ট্ৰডছ কৰিব ক'ৰ কাৰাগৈ দুইটা কম্পানী কাম দিয়া গ'ল গোটেই কম্পিউনী হ'লে ইলেক্ট্ৰনিক্স কৰ্পোৰেশ্যন ইণ্ডিয়া লিমিটেড ই আগতে ভাৰত ইলেক্ট্ৰনিক লিমিটেড দূগ জাক তুমি বনাওঁ মেচিন মেচিন বনাই বনাই সাৰিলা পাৰে প্ৰথম থাৰ পৰা নাইণ্টিন এইটি টু আৰু নাইটিন এইটি থ্ৰীৰে ইএম কু ইমেণ্ট কৰিবলবি কেতিয়েটা জাগে দেখোন মানে বহুত কম জাগে কৰো কম জাগে কৰলাৰে প্ৰথম থৰপ কৰ আছে কনষ্টিটুন্সৰ যি আমাৰ সৰি হা আছে বা যি কনষ্টিটুৱেন্স ৰো কৰ বিধানসভা মণ্ডলী যি কৈছোঁ বিধানসভা ইলেকচনেৰে ইম প্ৰথমৰ পৰা ইউজ কৰাৰ ঊনৈছশ বয়াশী তেি মচহাৰ সপ্ৰিমক্ট উৈশ চৌৰাশী মচহা তুমি কেমি ইউজ কল

তাপে চাৰিটা লোকসভা আৰু শেহে ছবিশটা ষ্টেট লেজলেট আছে ই এম কু য় য়ুজ কৰা সাৰিলা আজি আজি যা য়ুজ কৰা সাৰিলা দুই হাজাৰ অতি মই দেখিলে আপোনালোক হ কম্পেনী কথা মই কৈলি এব আমি কা পা ভিভিপিএ পাখে কিবা ইয়াৰ ষ্ট'ৰি ক' ইফৰ্মজামে আপোনাৰ আছে পাৰিব এগজামে ফুল ফৰ্ম কোন আচিব দেখোন মই কৈদেউ ভিভিপিএৰ ফুলফৰ্মেৰিফায়েবল পেপৰ অডিট্ৰায় ভোটৰ মানে কাহুক ভোট দে তাক সেই ভেৰিফাই কৰিবি পেপৰ মাধ্যমৰে গোটেই আচিব ভেৰিফাই কৰি পাৰিব ভেৰিফাই কৰি মেথড ৰে কৰি পাৰিব দেখি পাৰিব আপোনাৰ ভিপিএ এ ট্ৰাঞ্চপাৰেণ্ট ৱিণ্ডো এই আপোনালোকে বাহুপ দেখা যাব নেকি ভিতৰত আচলতে অট'মেটিক কাটিকি গোটেই বক্স টে বক্সে বক্স ৰে জম হৈ যাবি প্ৰিণ্টেড পেপৰ হাভিং দিব চিৰিয়েল নম্বৰ আৰু আমাৰ ক'ৰ ৰোঁ ইলেকশ্কন চিম্বল এই তিনিটা জানি ৰব সাতকেণ্ড দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ঔকে আকৌ নজৰ ৰখি থাকোঁ কাইলৈ আপোনাৰ ইলেকশ্যন দিলে আগবাঢ়িছ যায়ক ভিএ বিষয়ে কৈছিলে আগ ভেৰিফাই কৰোঁ কনফৰ্ম কৰোঁ ছাৰ্টিফাই কৰোঁ ইলেকশ্যন কমিশ্যন এই যি ভিডিঅ' মই নিকি আছিলে আপোনালোক এটা ইলেকশ্যন কমিশন অফ ইণ্ডিয়াৰ তৰফৰ ভিডিঅ' জাৰি হৈছিল ইয়ে বি আপোনালোকৰ ইলেকশ্যন কমিশন অফ ইণ্ডিয়া তৰফৰ জাৰি হৈছিল ৰাইট যিটো নিৰ্বাচন আয়োগ কৈছে অডিয়াৰে আপোনাৰ দেখি পাৰিব এবে আমি আচলতে ভিভিপিএৰ ইতিহাস আছে ভিভিপিএ কোন বুজি নিয়ন্তুকে ভোটর ভেফাইবল পেপার ট্রায়াল কথা কুচি ঠিক আছে প্রথমে হল চারি অক্টোবর দুই হাজার দশে সবু পার্টি মানে মিটিং কলে কে যে ইভিএম যদি এপর সেপর হলা আমি পুনে তো ভেফাই সিষ্টম কিছু রাখবা না তু পার্টি কলে ভিভিপি ইনকর্পোরেট করি প্ল্যান চৌদ অগস্ট দশ তার ওকে অফ ইলেকশন রুল

বুজি পাৰিলে এণ্ড গো হ'ল আমাৰ ইণ্ডিয়াৰ প্ৰথম ষ্টেট যদি হণ্ড্ৰেড পৰচেণ্ট ভিভিপিএ দুই হাজাৰ সতৰৰ আমাৰ যি ইলেকশ্যন হৈ আপোনাৰ আছেম্বলি ইলেকশ্যন হৈছিল তেতিয়া সেই কমপ্লিট শেহে পৰচেণ্ট ভিপিএ ইউজ কৰা হৈছিল আজিকা সময়ে আমাৰ শেহ পৰচেণ্ট ভিপিপি হৈচাৰিলা আগুৰু নাই এইবাৰ ধীৰে ধীৰে হিচাৰি ইলেকশ্যন কমিশন ফাইনা আপোনালোকৰ হণ্ড্ৰেড পচেণ্ট কভৰেজ প্লান কল দজাৰ সতৰ পৰাকে তাৰপৰা বাৰম্বাৰ বাৰম্বাৰ ক' কৰি বহুজন আগুকু যাই ভিভি বাট আপোনাক দেখি পাৰিব

গোটেই আমাৰ আছে যি কনষ্টটুণ্ট ৰটুণ্ট আছে আমাৰ যোনটো ৰৈছে পাঁচটা পুলিং বুথু চুজ কৰা যাব কেতিয়া পাঁচটা ৰাণ্ডমলি চুজ কৰা যাব কিছু এমি উঠাই দিয়া গল তাৰপৰা ক' কৰা যি পেপৰ স্লিপ বাৰি নে ইম ৰি পেপৰ স্লিপ তাক একাঠি কণ কৰা হ'ব কম্পেৰিজন কৰা হ'ব দেখা হ'ব যে ই এম ৰে যেতিকি না বাহিছে যা কুইচ এপটি পেপৰ চিকি অ নাই এই এটি কম মানে আমার অপোজিসান পার্টি অনেক কিছু পার্টিজ কিছু অনেক কম কোচ সে পাঁচটা পোলিং বুথ নুহ হন্ড্রেড পরসে ভেরিফিকেসন করা যাও। সে পেপর স্লিপ সবু জায়গায় কাউন্ট করা ওকে এবার কথা আসা স্যার কিন্তু সুপ্রিমকোর্ট মনে কাল পেপর স্লিপ কাউন্টারাপটা প্রশ্ন আসার কী মনে কলা প্রথম কথা তো পাঁচটা বুথ কালকুলেট করা পাঁচ ঘন্টা লাগুছে গোটে বুথ কালকুলেট ঘন্টে যদি এতিয়া ভিভিপি আই ট্ৰে কমপ্লিট ভেৰিফিকেশ্যন স্লিপ কাউণ্ট কৰা ইএম মেচিনে যেতিয়া লিষ্ট পঢ়িছে এপটে সব সমান হ'ল নাই সেই ক' হ'ব পাঁচ ছি ইলেকশ্যন আজিব ৰেজল্ট বাহিৰত অ'কে মানে পাৱাৰ সেইকি নাহি ইনফ্ৰাষ্ট্ৰকচৰ পৰা সেইকি চিষ্টম আম পাখে নাই তাৰপৰা সপ্ৰিমকৰ্টৰ গোটেই কহা জিছা যে সবু জিছৰ ডাউট নকৰকি না গোটেই থৰ চিষ্টমাৰ ভৰসা কৰি দেখোন এটা কেমি পইণ্ট হৈ গ'ল দেখোন বারম্বার এই আলিগেসন পরে না কেবিকে সকসেসফু হয়ে না আম আদমি পার্টি ক্লেম কাল যে আমি ইভিএম হ্যাক হোচ্ছি বলি প্রুফ দেব সি কলে ইভিএম হ্যাক হচ্ছে বলে প্রুফ করে দেব সি কোয়াঁয়া কে দিল্লি আসেম্ব্লি গোটে মেসি ধরিক গেলে কে তুমি সেই পার্টি হি জিতব ইলেকশন কমিশন দেখিলা জিনিস ইলেকশন কমিশন তা কিছুদিন পর ভাই তোমর যদি এতি ডাউট হওচি মু মেশিন ধরি কি বসছি কাহার এতি সৎ সাহস আছে মাড়িয়া স ইলেকশন কমিশন কো ইয়াকু টিকে তুমি এতি হ্যাক করি কি দেখাই দিও হ্যাক করি কি দেখাই দিও কোনসি পার্টি আসিলে নাহি দুইটা পার্টি রাজি হইতলে বত জৌদিন হ্যাক মানে হ্যাক করিয়া পই কথা উঠিলা জৌদিন ডে আসিলা সে ডে রে কিহি পৌঁছলে নাই সে পয়েন্ট রে কি পৌঁছলে নাই তা মানে এতি সুপ্রিম কোর্ট কহি আই হিসাব রে ভিভিপিএ টির 100% ক্যালকুলেশন নিহাতি জরুরি নাই পাঁচটা বুথ রইহে বে চলিব আৰু ইভিএম হ্যাক কথা মু আপন মানক জণাই দিලි যে ইভিএম ৰ হ্যাক ৰ ষ্টৰি কোন রইলা অকে এইটো ইমেলে চেলেঞ্জ বাই ইলেশন কমিশন অফ ইণ্ডিয়া ইম চেলেঞ্জ ইলেকশ্যন কমিশ্যন গোটেই আনিছিল কেনে দি হাজাৰ সত্তৰ মচহাৰ আনিছিল কেতৰ মচহা আনি মই কোনো আপোনালোকে এই চিষ্টম টা প্ৰপৰী বুজি পাৰিলে নাই মই যা কৈছিলে আপোনাক ইভি এম দে ভিভিপি ষ্টৰি কোন কোটি ভোট দিয়া গ'ল ষ্টিটি জিনি ক'লে আপোনালোক বুজি পালে নাই মই কুনু

জানিপে ভোটিং প্ৰা কাগত নাগৰিক হিচাপে আপোনাৰ নিহেতি জানিব যে আমাৰ প্ৰমি চালু জিছিচন পাৰ্টি কণ কৰো আমাক নিশা জাণিবা জৰুৰী সো বেছি ঠাইন আজি আপোনালোকৰ শেষ কৰিব আগত আপোনালোকে গোটেই হোমৱৰ্ক নকচি প্ৰশ্নৰ উত্তৰ আপোনাক কৈছে ইয়াৰ পিডিএফ আপোনালোক টেলিগ্ৰাম চেনেল টেলিগ্ৰামে মই লিংকে আগুকু দেখাবি টেলিগ্ৰাম আজি প্ৰশ্ন আপোনালোক হ'ব হু ইজ কাৰেণ্ট চিফ ইলেকশ্যন কমিশনৰ অফ ইণ্ডিয়া